নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। শুক্ৰবাৰৰ দিনা মানিবেগত ৰাখক এই এটা বস্তু, ভাগ্যত ঘটিব চমৎকাৰ। বন্ধু বান্ধৱীসকল, আমি সকলোৱে ধন টকা পইচা উপাৰ্জনৰ বাবে বহুতো কষ্ট কৰোঁ। প্ৰত্যেকে বিচাৰে যাতে আমাৰ কেতিয়াও টকা পইচাৰ অভাৱ নহয়, কিন্তু কেতিয়াবা আমাৰ ইনকম যথেষ্ট নহয় বা ইনকম যথেষ্ট হোৱাৰ পাছতো হাতত মুঠেই টকা পইচা নাথাকে। এনে ক্ষেত্ৰত শাস্ত্ৰত বহুতো উপায়ৰ কথা উল্লেখ আছে। এই উপায়সমূহ যদি কৰা হয় তেন্তে আপোনাৰ হাতলৈ ধন অহাৰ লগতে ধন সম্বন্ধীয় সমস্যা দূৰ হ'ব, পাৰ্চ কেতিয়াও খালী হৈ নাথাকে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক, শুক্ৰবাৰৰ দিনা কি বস্তু পাৰ্চত ৰাখিলে ধন সম্বন্ধীয় সমস্যা দূৰ হয় আৰু পাৰ্চ কেতিয়াও খালী হৈ নাথাকে। 1 নম্বৰতে আঁহত পাত। শাস্ত্ৰত আঁহত পাতক অত্যন্ত চমৎকাৰী হিচাপে মনা হৈছে। কোৱা হয় আঁহত পাতত ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনিওৱে বাস কৰে। শুক্ৰবাৰৰ দিনা যদি আঁহত পাত পাৰ্চত ৰখা হয় তেন্তে ধন প্ৰাপ্তিৰ পথ মুকলি হয়। পাৰ্চত ৰখাৰ আগতে আঁহত পাতখিলাত অকণমান পানী ছটিয়াই শুদ্ধ কৰি ল'ব। ইয়াৰ পাছত আঁহত পাতখিলা গোঁসাইঘৰত ৰাখিব আৰু এগছি চাকি জ্বলাব আৰু আপোনাৰ মনোকামনা জনাই আঁহত পাতখিলা পাৰ্চত থৈ দিব। 2 নম্বৰতে শুক্ৰবাৰৰ দিনা ৰঙা কাগজত মনোকামনা লিখি পাৰ্চত থ'লে মনোকামনা পূৰ্ণ হয়, লগতে সুখ সমৃদ্ধি আৰু ধন প্ৰাপ্তি হয়। 3 নম্বৰতে চাউল। শাস্ত্ৰত চাউলক মা লক্ষ্মীৰ স্বৰূপ মনা হয়। শুক্ৰবাৰৰ দিনা মা লক্ষ্মীক অৰ্পণ কৰা চাউল এখন বগা কাগজত বান্ধি পাৰ্চত ৰাখিলে মা লক্ষ্মীৰ আশীৰ্বাদ প্ৰাপ্তি হয় আৰু পাৰ্চ কেতিয়াও খালী হৈ নাথাকে। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।